Hello everyone, welcome to my first vlog. আজি আমি গৈ আছো Dambuk, Arunachal Pradesh. So আমি ক'ত থাকিম, কি কৰিম, সকলো দেখাব ভিডিঅ'টো লাষ্টলৈ চাই থাকক আৰু এনজয় কৰক। ইতিমধ্যে আমি আহি পালোঁ। অলপ আন্ধাৰ হৈছে, ভিউটো ইমানেই ধুনীয়া, আপোনালোকে ভিউটো চাওক। মেইন ৰোডৰ পৰা অলপ ওপৰলৈ উঠিব লাগে, ৰাস্তাটো ইমান ভাল নহয়। পেট্ৰল পাম্প এটা আছে, পেট্ৰল পাম্পটো পোৱাৰ আগে ডাম্বুক পেট্ৰল পাম্পটো পোৱাৰ আগে ওপৰলৈ ৰাস্তা এটা উঠি যায়, সেইফালে উঠি আহিব লাগে। নেষ্ট ইকো ৰিজৰ্ট। ভিউটো দেখিছে, চকু হাত পৰি যাব, ইমান ধুনীয়া ভিউ। দূৰত পাহাৰটো চাওক, নীলা হৈ পেলাই জিলিকি উঠিছে পাহাৰটো। হেল্ল' এভৰিৱান, এতিয়া আমি আহিছোঁ ডাম্বুকৰ নেষ্ট ৰিজৰ্টত। আপোনালোকে দেখা পাইছে মোৰ কাষত গোটেই কমলা গছ চাওক, কমলাৰ বাগান আছে ইয়াত, যিমান মন যায় কমলা ছিঙি খালে হ'ল। এয়া কমলা, এইদৰে ছিঙিব পাৰে আৰু খাব পাৰে। আপোনালোকক মই ভিউটো দেখাই দিছোঁ। ডাম্বুক অৰুণাচল প্ৰদেশৰ এটা জেগা, লোৱাৰ দিবাং ভেলী ডিষ্ট্ৰিক্টৰ। এতিয়া বাজিছে ৰাতিপুৱা 6 বজা। আমি কালি ৰাতি ইয়াতে থাকিলোঁ। একচুৱেলি ইয়াতে থকা খোৱাৰ সুন্দৰ সুবিধা আছে, টেণ্ট আছে, কটেজ আছে। এইবোৰ কমলা গছ।
ৰিজৰ্টটো খোলা একচুৱেলি বেছি দিন হোৱা নাই, 3-4 দিন মান হৈছে। আমি কটেজত থকা আমি ফাৰ্ষ্ট কাষ্টমাৰ আছিলোঁ, মই এণ্ড মাই ফ্ৰেণ্ড। এই কটেজটোতে আমি আছিলোঁ। জুই ফুৱাৰ ধুনীয়া সুবিধা আছে। এইখিনি কেম্পিং এৰিয়া হয়, দেখিছে চাগে কেম্পটো। এয়া হ'ল ব্ৰেকফাষ্ট, মেগী, ইফালে আছে গাখীৰ চাহ, ইফালে আমাৰ প্ৰাঞ্জলে খাই আছে। এইটো কি আছে প্ৰাঞ্জল? এইটো আছে বইল এগ। ইয়াতে মেগীটোৱে বেছিকৈ চলে। আমাৰ কটেজটো অলপ দেখাই দিছোঁ আপোনালোকক। এইটো আছিলে ৰুমটো আমি থকা, 2খন বিচনা আছিলে, বহুত ডাঙৰ ৰুম। এয়া আমাৰ ৰিমনে ড্ৰেছ কৰি আছে। এইফালে আপোনাৰ বাথৰুমটো বৰ সুন্দৰ, চাফা চিকুণ, কোনো অসুবিধা নাই। ৰুম ৰেণ্ট আমাৰ আছিলে 1500 আৰু খোৱা বোৱাটো এক্সট্ৰা। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ইয়াৰ পৰা আমি যাম পাছিঘাট। চ' মে বি নেক্সট ব্লগটো হ'ব পাছিঘাটৰ।
আপোনালোকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব